5 তারিখে হিবহাগত প্রোগ্রাম আছে 6 তারিখে আমাৰ ইয়াত ৰাখ আমগ্ৰিত কথা নাই আৰু কালি ৰাতিপুৱা পটা ভাত খোৱাব পঠিয়াই দিব পইচা পাতি কথা নাই কিন্তু দেই গম পালেনে যি দিয়া সেইটো আশীৰ্বাদ হ'ব আপোনালোকৰ মৰম চেনেহ দিগন্তৰ মৰম চেনেহত আহিছোঁ আৰু উদীপ্ত ই কেতিয়াবা চুইচ অফ কৰি থয় হা আৰু এইটো উদয়টোৰ কথাই নাই ঐ উদয় আহ এজন এজন চোৱা এজনক এজনৰ কাৰণে লগ পাওঁতে যেতিয়া কেছেটত গান গাবলৈ যায় এজনে তাৰপিছত এতিয়া এজনক ইমান নিৰুৎসাহ হৈছে নাজানো অঁ একদম পূৰা ফুল কাম কৰি আছে এতিয়া ৰাজহুৱাকে ইয়াৰ বিষয়ে একো নকওঁ আৰু ই খুব মৰমৰ ভাই আপোনালোকে ইয়াক মৰম কৰিব আশীৰ্বাদ দিব আৰু সময় নলওঁ প্ৰিয়ংকা আহি আছে প্ৰিয়ংকাই গাব এই বৰণ বজা আৰু কৈলাশ আছে নাই অঁ ঠিক আছে সকলোকে মই ভোট দিবলৈ যাম গতিকে আপোনালোকৰ ভোটটো দিয়া হৈ গ'ল ঠিক আছে লগ পাওঁ হা